মৰা অনুসাৰে আজিঠাৰ পুৰীৰে আৰম্ভ হৈছিল ৰথভংগা কাম শ্ৰীমন্দি প্ৰশাচন নিৰ্দেশ অনুসাৰে আজি ভৈছে মানে ৰথ ভা কাৰ্যুতি প্ৰথমে মাছভদ্ৰাং দেৱদলন ৰথৰ কলচৰু ভংগা কাম আৰক্ষাৰ নিৰ্দেশ ক্ৰমে আঠজ প্ৰমুখ ভিত ৰথ ভা কাৰ্যাৰম্ভ কৰি দেৱদলন পাৰে তাধ শেষৰে নন্দিঘোষ ৰথ ভগা যাবাৰ পৰম্পৰা ৰচি ৰথৰ চক প্ৰভা দ্বাৰ বেঢ়া কোণগুজক শ্ৰীমন্দি প্ৰশাসন নিলাম কৰি থাকে আৰু অল টুকুৰা কাঠ মহভুং কোঠ ভোগ প্ৰস্তুতিৰে জাভাৱে ব্যৱহাৰ হৈ থাকে ଶିବ ପ୍ରସାଦ ଦାସ ଆମ ସହିତ ପୁରୀ ରିପୋର୍ଟର ଯୋଡ଼ି ହୋଇଛନ୍ତି ଆମେ ସିଧାସଳଖ ଯୋଡ଼ି ହେବା ଶିବ ପ୍ରସାଦ ଆଜିଠାରୁ ରଥ ଭଙ୍ଗା କାର୍ଯ୍ୟ ଆରମ୍ଭ ହୋଇଛି କିଭଳି ଦେଖୁଛନ୍ତି ଏ କାର୍ଯ୍ୟକୁ নিশ্চিতভাৱে দেখোন শক্তি শ্ৰীমন্দি প্ৰশাসন নিৰ্দেশ ক্ৰমে আজিঠাৰ বিধিব ৰথ ভগা যোৱা প্ৰক্ৰিয়া আৰম্ভ হৈছি প্ৰথমে দৰ্পদ ৰথ ভগা আপোনাৰ সিধাচল সেই দৃশ্য দেখুবে ইথমে দৰ্পদ ৰথ প্ৰথমে অগ ভাগৰু ভগাজিয়া প্ৰক্ৰিয়া আৰম্ভ হৈ যায় এই যি প্ৰক্ৰিয়া দেখুন ই চাৰিদিন ধৰি প্ৰথমে দৰ্পদ ৰথ ভগা যাব ইয়াতে বৰ ঠাকুৰ তালধ্বজ ৰথ চাৰি দিন ধৰি চালিব সভা শেষৰে জগন্নাথ ৰথ অৰ্থাৎ কয় নন্দি ৰথ ভা প্ৰক্ৰিয়া আৰম্ভ হ'ব যিহেতু প্ৰথম দিন ৰ ভগা যোৱা প্ৰক্ৰিয়া আঠজত মানে নিোজিত ৰখি অন্পট দেখিব দেখুচোন যোন কাঠগুড়ি যোন মানে ভঙা যাওঁ বা কঢ়া যাওঁ সেই কাঠগুড়িক আপোনাৰ দেখুবে যি টুকুৰা কাঠকু এখন কোঠ ভোগেৰে লাগিব অন্পটে যোন চক আৰু অখ এৰি প্ৰভা সিংহাসন এটা ইন্দি প্ৰশাসনক গাৰদ দিয়া যাব পৰৱৰ্তী অৱস্থাৰে নিলাম কৰা এই বিষয়ে আমি সবিশেষ আলোচনা কৰিব আমি কাৰ্তিক ভৈ যোড়ি যিহেতু ইয়ে প্ৰক্ৰিয়া ৰচি শ্ৰীমন্দি প্ৰশাসন নিৰ্দেশ ক্ৰমে যিহেতু আৰম্ভ হৈ যায় প্ৰথমে মা প্ৰভুৰ ফলক অনা ইয়াক শুভ দিয়া যায় ভঙা যোৱা প্ৰক্ৰিয়া আৰম্ভ হৈছিল যে কোনো মাপ্ৰভু কাৰ্যাপ্ৰভু আদেশ আছে নিৰ্দেশ কৰা প্ৰক্ৰিয়া আৰম্ভ কৰিছে আজি কম কয়া আজি বিধিব প্ৰক্ৰিয়া আৰম্ভ হৈছোঁ প্ৰথমে দৰ্পদ ৰথ ভঙা যাওঁ কেতিয়ে দিন ধৰি চালিব প্ৰক্ৰিয়া আমি কয় যি ৰথগুড়িক যি কাঠ অংশ বাহিব সেইগুক কণ কৰা চক অখ প্ৰভা এই চব কণ কৰা জয় জগন্নাথ বনাই কাৰ্তিক আজি আমি মহভুকৰ তিনি ৰথৰু মা দেৱদলন ৰথ ଆଜି ଆମେ ଅନୁକୂଳ କରି ତାକୁ ଭଙ୍ଗା କାର୍ଯ୍ୟ ଆରମ୍ଭ କରିଛୁ ଆମେ ଆଠ ଜଣ ସେବକ ଲାଗିଛୁ ଆଠ ଜଣ ସେବକ ତିନି ରଥ ଆକ ଭାଙ୍ଗିବେ ଆଜି ଆମେ ସୁଭଦ୍ରାଙ୍କ ରଥ ଚାରିଦିନ ମିନିମମ୍ ତିନି ଚାରି ଦିନ ଲାଗିବ ଭାଙ୍ଗିବାକୁ ଏହି ପ୍ରକାର ତିନି ଗୋଟିଏ ରଥ ଆମର ପନ୍ଦର ଦିନ ଭିତରେ ଭଙ୍ଗା ସରିଯିବ ତାପରେ ବୁହାବୁହି ହେବ ଏହି ପ୍ରକାର କାର୍ଯ୍ୟ ସବୁ ଆମର ଚକ ଏବଂ ଅଖ ଆଉ ଦଣ୍ଡା ଅସୁଆରୀ ଗୁଜ ପ୍ରଭା ଏଇସବୁ ଆମର ଯେତକ ରଥର ଭଙ୍ଗା କାର୍ଯ୍ୟ କାଠ ସବୁ ଆମେ ଗୁଣ୍ଡିଚା ମନ୍ଦିରକୁ ଟ୍ରକ୍ ମାଧ୍ୟମରେ ଟ୍ରାକ୍ଟର ମାଧ୍ୟମରେ ବୋହିକି ନେଇକି ସେଠି ରଖାହେବ ସେଠି ରଖି ସାରିଲା ପରେ ଯେଉଁ ଚକ ଅଛି ସେଗୁଡ଼ାକ ବାହାରେ ଦିଆଯିବ ଏବଂ ସେଗୁଡ଼ାକ ଗୋଟେ ଗୋଟିଏ ଲକ୍ଷେ ଟଙ୍କା ତାର ଅପସନ୍ ରହିଛି ଯିଏ ଦରଖାସ୍ତ କରିବେ ମନ୍ଦିର ଶ୍ରୀମନ୍ଦିର ପ୍ରଶାସକଙ୍କ ପାଖରେ ତାଙ୍କରେ ତାଙ୍କର ଟଙ୍କା ଦାଖଲ କରିବେ ତା'ପରେ ଅର୍ଡ଼ର ହେବ ଏହି ପ୍ରକାର ଜିନିଷ ଆଜି ଆଉ ଅନ୍ୟ ସବୁ କାଠ ଆମର সবু চিৰট কৰি আমাৰ কোঠ বগৰে সব জলা হ'ব আজিকালি গোটেই কথা ৰোঁ যিহেতু ভৈ সেৱত মানে ইয়ে হ'ল প্ৰমুখ ভূমিকা কিয়নো আমি দেখিছো ৰথ প্ৰাৰম্ভৰু শেষ পৰ্যন্ত ৰথ ভঙা যা পৰ্যন্ত আপোনৰ ভূমিকা প্ৰমুখ থাকে কিয় ৰথ আৰম্ভ কৰি থাকে এব ৰথ ভাঙিব আপোনাৰ সাহায্য কৰি থাকে জয় জগন্নাথ আজি আমাৰ ৰথ কাম আমাৰ অক্ষেতৃত চুৰি কৰা যায় আমি সতৈছ জ ରଥ ସମ୍ପୃକ୍ତ ସେବକ ଶାଢ଼ୀ ବାନ୍ଧି ଆମେ ସେଦିନ ଅନୁକୂଳ କରୁ ଅନୁକୂଳ କରିସାରିଲା ପରେ ତାପରେ ଆମେ ରଥ କାର୍ଯ୍ୟ ଆରମ୍ଭ କରୁ ରଥଯାତ୍ରା ସରିଲା ପରେ ଆମେ କେବଳ ବହି ସେବକ ମିଶିକିରି ଆମେ ତିନି ରଥ ଭାଙ୍ଗିକିରି ତାକୁ ଆମେ ସମାନ କରୁ ଏବଂ ଭଙ୍ଗା ସରିଲା ପରେ ସେ କାଠଗୁଡ଼ାକ ଯାଇ ଗୁଣ୍ଡିଚା ମନ୍ଦିରରେ ଗଛିତ ରଖାଯାଏ নিশ্চিতভাৱে যা শুনু ইউ যিহেতু প্ৰাথমিক পৰ্যায়ৰ ৰথ ভগা যাব পক্ষে যিহেতু আৰম্ভ হৈ যায় যিহেতু ভূ সেৱত মানৰ প্ৰমুখ ভূমিকা আমি কৈপাৰ কাৰণ ৰথ যেতিয়া আৰম্ভ হৈ থাকে তাৰ ভূমিকা প্ৰমুখ থাকে আৰু ৰথ ভগা যিবূমিকা প্ৰাধান্যায় নিহত ই দেখুবাবেভাৱে যি কাঠগুড়ি যি পকা যাওঁ তলে পকা যাওঁ এইগুড়িক সম্পূৰ্ণভাৱে কোঠ ভোগেৰে সম্পূৰ্ণভাৱে ই দেখুবে ই যি ব্যগেড ব্যৱস্থা কৰাহি কৌণি ভক্তি ই ভিতৰত প্ৰৱেশ কৰিব

কাঠ ঘৰে ৰখিলে অত্যন্ত শুভ হৈ থাকে যিহেতু মহভুৰ ইয়ে ৰ কাঠ আৰু মাপ্ৰভু যেতিয়া বিৰাজমান কৰিলে ৰথেৰে বিৰাজমান কৰিলে ৰথ প্ৰতিষ্ঠা কৰাহি লাপ্ৰভু যেতিয়া ৰত্নসিহনু বিৰাজমান কৰি খালী হৈ পঢ়িছে আৰু শ্ৰীমন্দি প্ৰশাসন নিৰ্দেশ ক্ৰমে আজি প্ৰক্ৰিয়া আৰম্ভ হৈছি এই প্ৰক্ৰিয়া যিহেতু প্ৰথমে বৈছেবায় আছিলে মা প্ৰভুৰ ফল অনা কৰিলে পূজা পাঠ কৰি ভগাযোগ প্ৰক্ৰিয়া আৰম্ভ হৈছিল এইভাৱ ভাৱে বিধিব প্ৰক্ৰিয়া সম্পূৰ্ণভাৱে আৰম্ভ কৰে আঠ জানত মানে এই কাৰ্যাগি পিন্ধি আপোনাৰ নিহাতি ভাৱে দেখি পাৰিব ভৈছে ৰথ ভা কাজি আৰন্যাদ শিৱ প্ৰসাদ